YouTube. মোৰ আহি গ'ল মোৰ বাইকখন, এইটোৱে হয় বাৰু, ইয়াতে থৈ দিওঁ বাছ আৰু থৈ দিওঁ। যে মোৰ চাবিটো চাবি নাথাকে খুলিব, খোলা খাই গ চাবি নাথাকে মাৰ খাই দিছো না, মাৰ খাব দেই, মাৰ খাই থাকিল, মাৰ খাই থাকিল আৰু চাবি নাথাকে খোলা খাই। এনে মানুহৰ চকু এনে ধূলি মাৰি থৈ দিব পাৰে আৰু, পাৰিম বুলি ক'লে চুৰকুলৈ যাব পাৰিব মোৰ চাইকেলখন। বাৰু ঠিক আছে।